যাব নে যোগ। নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অসমত যে কি কি হৈ নাথাকে ইটোৰ পিছত সিটো মানে ঘটনা হৈয়ে থাকে। সঁচাকৈ চবতকৈ দুখৰ কথাটো হৈছে যে বৰ্তমান সংগীত পৰিচালক, অসমৰ এজন নাম থকা সংগীত পৰিচালক ৰমেন বৰুৱা বৰ্তমান নিৰুদ্দেশ হৈ আছে, নিৰুদ্দেশ সন্ধানহীন। তেখেতে মানে নিজেই ঘৰৰ পৰা ওলাই গৈছিলে বুলি কোৱা শুনা গৈছে, কিন্তু তথাপিও এতিয়ালৈকে তেওঁ ঘৰলৈ অহা নাই আৰু এতিয়ালৈকে তেখেতে বিচাৰি পোৱা নাই ক'ত আছে কি কথা। আনকি তেওঁৰ মোবাইল ফোনটো মানে ছুইচ অফ দেখাইছে। গতিকে ঘৰৰ মানুহবিলাকে বহুতো চিন্তাত পৰিছে। বিশেষকৈ এই ক্ষেত্ৰত জুবিন গাৰ্গেও ইনিচিয়েটিভ লৈছে, কিজানি ক'ৰবাত তেওঁ বিচাৰি পায়। তেওঁৰ যোৱা ৰাতি পুৰা গোটেইখন বিচাৰি ফুৰা আমি কিছুমান ভিডিঅ' দেখিবলৈ পাইছোঁ। আৰু তেখেতক লৈ বৰ্তমান অসম চৰকাৰেও মানে পুৰা নিৰ্দেশ জাৰি কৰিছে যে অতি সোনকালে বিচাৰি পায়। এইটো সঁচাকৈ এনেকুৱা যদি হৈছে সঁচাকৈ বহুত দুখ লগা এটা ঘটনা। আৰু তেখেতক বিচাৰি কোনে কোনে এই ক্ষেত্ৰত সহায় কৰিছে মই ভিডিঅ'টোত দেখাম, আপোনালোকে চাব। কিন্তু এনেকুৱা আমিও আশা কৰিম তেখেতক যে যিমান পাৰে সিমান জলদি সুস্থভাৱে যাতে ঘূৰাই পায়। যাব নে যোগ। শুৱালকুছি ল'ৰাখিনিক কৈ দিওঁ আৰু তাতে ঘাটে মাতে চাক শুনিবলৈ বেয়া হ'লেও এইটোৱে NDRF SDRF কিজানি ব্ৰহ্মপুত্ৰত পৰি গ'ল নেকি, এইটো ভাবিও তেওঁলোকে নিজৰ নিজৰ অভিযান চলাই আছে। তো আৰু ইয়াৰ উপৰিও হিমন্ত বিশ্ব ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰীয়ে তেখেতে এই বিষয়ক যে অতি সোনকালে তেখেতক বিচাৰি পাৱাই, এই বিষয়ক লৈ তেওঁৰ নিজৰ মতামত আগবঢ়াইছে।